নমস্কাৰ probhakhurirjuhalলৈ আপোনালোকক স্বাগতম জনালো। আজি মই গৰৈ মাছৰ ৰেচিপি এটা আপোনালোকৰ ওচৰত দেখুৱাবলৈ লৈছো। এয়া একটা গৰৈ মাছ ললো। তাৰ পিছত তাৰ লগত বনাবলৈ আগতে বনাইছিলো বাৰু নৰসিংহ এদিন বনাই দেখুৱাইছিলো আৰু এয়া ভেদাইলতা পাত দেখুৱাইছো। ভেদাইলতাও এদিন দেখুৱাইছিলো ৰেচিপি, কিন্তু তাৰ লগত এবিধ নতুন পাচলি আহিছে, সেয়া হৈছে শুকলতি পাত। এতিয়া এই তিনিওবিধ একেলগে মিলাই পেলাই আজি গৰৈ মাছৰ লগত জালুকীয়াকৈ জোল বনাম। আপোনালোকে চাই থাককচোন। মাছখিনি এতিয়া ধুই পখালি ধুনীয়াকৈ কচিয়াই ললো। এতিয়া নিমখ হালধি সানিম আৰু নৰসিংহ ভেদাইলতা পাতকেইটা শুকলতি পাতকেইটা একেলগে পিচি ললো। তাৰপিছত এয়া জালুক পিচি ললো, এয়া নহৰু আদা পিচি ললো, কেঁচা জলকীয়া 3টা আৰু এইকেইটা মেথি গুটি। এতিয়া বনাম আৰু কেৰাহী গৰম হ'ল, মাছখিনি ভাজিম। এই মাছখিনি আধা ভজাকৈ থলো। কাঠ মাছ সদায় আধা ভজাকেই ল'ব লাগে। আৰু আপোনালোকে এটা কুৰকুৱনি শব্দ শুনিছে নেকি? সেই আমাৰ ওচৰৰ মানুহ ঘৰত তাৰমানে কাঠ ফালিছে, কিবা ঘৰ বনাই আছে, তাৰ শব্দটোৰ অকণমান ডিষ্টাৰ্ব হৈছে, বেয়া নাপাব। এতিয়া মাছৰ তেলতে আৰম্ভ কৰোঁ আৰু বনাবলৈ। প্ৰথমতে মিঠি গুটিকেইটা দি লৈছোঁ। তাৰপিছত আদা নহৰু পেষ্টটো দিলোঁ। তাৰপিছত এই জলকীয়াকেইটা ফালি লৈছিলোঁ, কেঁচা জলকীয়াকেইটা সেইকেইটা দি দিছোঁ। অকণমান হালধি গুড়া দিলোঁ। এতিয়া শাকৰ পেষ্টটো দি দিছোঁ। এতিয়া পানীখিনি অকণমান শুকাইছে। জালুকৰ গুড়িখিনি এতিয়া দি দিওঁ। এতিয়া নিমখ দি লৈছোঁ অলপমান। এতিয়া একেবাৰে শুকাই গ'ল এইখিনি। এতিয়া পানী কৰিব পাৰোঁ। এতিয়া এইখিনি উতলিলে মাছখিনি দিব পাৰোঁ। এতিয়া আগৰকেইটা ভিডিঅ'ত নৰসিংহ বা ভেদাইলতা বনাইছিলোঁ, কিন্তু তাৰ গুণাগুণটো কৈছোঁৱেই, নৰসিংহ আৰু ভেদাইলতাৰ কথা। আজি নতুনকৈ এবিধ শাক কৰিছে শুকলতি। সেইটো মানে বিষ কোষৰ কাৰণে ভাল, ঘাঁ ফোঁহৰ শৰীৰত থাকিলে সেইটো শুকায়, সেইটো ভাল মহৌষধ। আৰু তিনিওটা যেতিয়া মিলি যায়
ঔষধ জাতীয় যেতিয়া মেডিচিন তিনিটা মিলি গ'লে বেছি উপকাৰ হয় শৰীৰৰ কাৰণে। সেইকাৰণে আজি একেলগেই বনাই দিলোঁ আৰু ভাগ ভাগকৈ বনালে যিটো এটা সোৱাদ থাকে একেলগে বনালে বেলেগ এটা সোৱাদ থাকে। আপোনালোকে খাই চাবচোন কেতিয়াবা একেলগে বনাই। এতিয়া এইখিনি নমাবৰ হৈ গ'ল, নমাই দিওঁ আৰু এতিয়া। কি ধুনীয়া গন্ধ ওলাইছে, খাবলৈ বহুত ধুনীয়া লাগে। এনেকৈ তিনিওবিধ মিলালে বহুত ভাল লাগে। আপোনালোকে এনেকৈ খাবচোন, বহুত সুন্দৰ লাগে। এনেকৈ গৰৈ মাছৰ লগত তিনিওবিধ দৰৱ মিহলাই বনালে। আজি ভিডিঅ'টো চাই ভাল পালে যদি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।